আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে গুড মৰ্ণিং ছাৰ মৰ্ণিং মৰ্ণিং আহিলা হয় অঁ মা নন্দু আহিছে গুড মৰ্ণিং বাইদেউ গুড মৰ্ণিং মোক বাইদেউ বুলি নামাতিবলৈ তোমাক সদায় কওঁনে আহিয়ে যায় অ' কিন্তু আমাৰ এই কম্পাউণ্ডত থকা মোতকৈ ডাঙৰ এগৰাকীকতো তুমি বাইদেউ বুলি নামাতা কোন অ' সেইগৰাকী সেইগৰাকীৰ মাতষাৰ শুনা নাই আজি পিছে কিবা লাগিল নে নাই যামহে এতিয়া আৰু অনবৰতে কাও কাওকে কাজিয়া কৰি থকা মানুহক বাইদেউ বুলি কেনেকে মাতো কোৱা তেনেহলে মোক যদি আজিৰ পৰা বাইদেউ বুলি মাতা মইও কাজিয়া কৰিম হ'ব দিয়া হ'ব দিয়া আহোঁ আহিছো ছাৰ দেউতা তুমি আকৌ চচপাজৰ নিপিন্ধাকৈ জুপি আছা ন নহয় অ' এনেই হেডলাইন কেইটাহে চাই আছো ৰ'বা মই আনি দিছো অঁ মা সোনকাল কৰা ভোক লাগিছে দিছো বহ ইছ এনে একেবাৰে পাহাৰ ভাঙিবলৈ যায় যেন ঐ তোক লাগে নেকি হা এই ৰাতিপুৱাই মোৰ মূৰটো গৰম কৰি নল'বি অ' শুই শুই ধুনীয়া সপোন দেখি আছিল হ'বলা মহাৰাজে টোপনিৰ আৱেশটো গুচাবই বিচৰা নাই কলিনে তই ইয়াৰ পৰা যা যি পা আগে মহাৰাজ অহো ৰাতিপুৱা ৰাতিপুৱা হ'লেই নে তহঁতৰ এই কিন্তু জোখতকৈ বেছি বাঢ়ি গৈ আছে মা মইনো কি বেয়া কথাটো ক'লো মাউণ্টেইনমেন ডখৰত মাঝিয়ে ৰাতিপুৱা উঠি পাহাৰ ভাঙি ৰাস্তা বনাবলৈ যায় আৰু আমাৰ দাদা সংস্কৃতিৰ নতুন পথ নিৰ্মাণ কৰিবলৈ যায় আকৌ এই পগলাবোৰৰ লগতো কোনোবাই কথা পাতে নেকি তোক কিন্তু মই এতিয়া কোবাম দেই ইমান মুখ চলে এজনীৰ তই ক'ৰবালৈ যাবি নেকি প্ৰগ্ৰাম এটা আছে অল দ্য বেষ্ট আৰে তই নোখোৱাকৈ গ'লি যে চোৱাচোন মা থেংক ইউ যে ক'ব লাগে সেইকণো নাজানে তই যে ইমান লাগি থাক নহয় তাৰ লগত আজি তাৰ মানে ঘৰত বিজুলী নাই বিজুলী মানে তোমাৰ বাৰ কথা কৈছো বিজুলী ধেৰেকণি একেবাৰে ধুমুহা ৰবা তাইক কৈ দিম ঐ বাপৰে নক'বা নক'বা ক'লে তাই মোৰ 14 গুষ্টি উজাৰি দিম আহো দিয়া যোৱা মই সংগীত ভাল পাওঁ দেউতা সেইটো ময়ো বুজিছো কিন্তু এই সংগীতে তোক কিমান নিৰাপত্তা দিব পাৰিব জীৱনত দেউতা প্লিজ এটা মই প্ৰগ্ৰাম এটালৈ যাবলৈ ওলাইছো ৰাতিপুৱা ৰাতিপুৱাই কথা শুনাই আপুনি ফোনটো ৰিচিভ কৰি লওক হয় বৰুৱা কওকচোন অ নাই নাই আমাৰ ভাড়াঘৰটোলৈ নতুনকৈ মানুহ এঘৰ আহিল হয় নাই আপুনি মোক সুধা 4 মাহমান হ'লতো অঁ তেতিয়া খালী আছিল তাৰ পাছতে আহিল হয়
ঠিক আছে। নাই নাই, মানুহজনে PWD-ত চাকৰি কৰে, গতিকে ঘৰটো সোনকালে খালী হোৱাৰ আশা নাই। হয় নাই, বৰ ভাল মানুহ মানুহঘৰ। হয় ঠিক আছে, থৈছোঁ। দাদা উঠিলে? অঁ উঠিলোঁ উঠিলোঁ। বৰুৱা অফিচলৈ যাবলৈ ওলাইছে চাগে? অঁ ওলাইছে, আজি অকণমান দেৰিয়ে হ'ল। আমাৰ আকৌ আজি দীপনৰ ৰিজাল্ট দিব নহয়। ৰিজাল্ট মানে ইঞ্জিনিয়াৰিঙৰ? অঁ, সেইকাৰণে ঘৰখনত হুলস্থুল লগাই আছে গোটেইকেইটাই। ভাল হ'ব দিয়ক, সি পঢ়া শুনাত চোকা ল'ৰা, ভাল হ'ব। জানো ভগৱানে কি কৰে, এজনী বজাৰলৈকে উভতি অহা নাই এতিয়ালে। আপোনাৰ ডাঙৰ ল'ৰাটো কি ক'ব আৰু, তাইৰ পৰা আৰু উপায় নাই। অৱশ্যে তাই এইবোৰ নকৰিলেও নহয় নহয়। বাৰু আপুনি ৰওক, মই এখেতলৈ খোৱাৰ যোগাৰ কৰোঁ। ভাল বাৰু, ৰওক। প্ৰকাশ, ব্ৰেকফাষ্টটো কৰি যা। ডাইটিং মম, তুমি বুঝি নাপাবা। হেৰা, এজনী আহিয়ে নাপালা দেখোন হে। অঁ আপোনাৰ হ'লেই নেকি? অঁ তুমিও দেৰি নকৰিবা। চেহ, জোতাযোৰ চাফা কৰিব লাগিছিল, কুলি বা গ'লগে এজনী। ই তাই জানো কম সপাহ কাম হাতত লৈ গৈছে। আপুনি নহ'লে প্ৰীতিকে কওক। তোমাৰ সৰু জীয়েৰাই মোৰ জোতা চাফা কৰি দিব, হ'ল আৰু। সিহঁত দুটাক আপুনিহে বেয়া কৰিছে। এদিনো কিবা এটা কাম যদি নিজে কৰি পাইছে, সদায় খালি ডাঙৰজনীৰ ওপৰত নিৰ্ভৰ। এতিয়াবা ক'লৈ গ'ল, ক'ত থাকিব আৰু, ভিতৰতে সোমাই নেট খুলি লৈ এই ৰিজাল্টৰ অপেক্ষা কৰি আছে। পানী গিলাচ দিয়াচোন। এৰা, ভগৱানে ভাল কৰিলেই হয় আৰু। তাৰপিছত তোমাৰ মাটিত ভৰিয়ে নপৰিব চাগে। কিয় বা, আপুনি উৰাজাহাজ কিনিব নে অনবৰতে জোতা চেণ্ডেল পিন্ধাই ৰাখিব? ইঞ্জিনিয়াৰৰ মাক হ'ব যে সেইকাৰণেহে কৈছো। তাতকৈ নকয় কিয়, আপোনাৰ গৰ্বত বুকুখন ফুলি উঠিব বুলি। হেৰা, বেলুন ফুলা দি ফুলা বুকুৰ ফোঁচকে পাম যোৱা দেখিছা? বুজি পাইছো, আপুনি ডাঙৰজনীৰ কথা কৈছে। চেহ, দেখিছানে মোৰ অফিচলৈ দেৰি হৈছে, ক'ত বা গ'লগে এজনী। আহিব ৰ'ব। বৰ অভদ্ৰ ছোৱালী দেই, ব্যৱহাৰ কি বস্তু একেবাৰে নাজানে। হেৰি ভদ্ৰলোক, চৰি, আপোনাৰ নাকতেই ৰুমালখন ল'ব লগা হোৱাৰ বাবে। কথাটো কিন্তু মনত ৰাখিবা, এই ৰেখাই কিন্তু নিজৰ বাবে একো বিচৰা নাই। মোৰ ভাইটিৰ ৰিজাল্টটো ভাল কৰি দিয়া, তাক ইঞ্জিনিয়াৰ বনাই দিয়া, তাৰ পাছত চাবা তোমাক এনেকুৱা পূজা দিম, এনেকুৱা পূজা দিম। এহ নাই নাই, তোমাক আকৌ পূজা দিম বুলি আধাৰশিলা কিয় বনাব লাগে? ঘোষ দিয়া নিচিনা হ'ব নহয়। মোৰ কিন্তু চব কথা, মোৰ দেউতা এজন আদৰ্শবান কেৰাণী, PWD অফিচৰ বৰবাবু, তুমিতো সকলো জানাই। তথাপি এটা ৰিমাইণ্ডাৰ দি থলোঁ, এক টকা ঘোষ নাখায় দেউতাই, গতিকে সকলোৰে যাতে ভাল হয় তেনেকুৱা এটা কাম কৰিবা। মোৰ ভাইটিৰ ৰিজাল্টটো কিন্তু তোমাৰ বাবে এটা গ্ৰেট চান্স, ভাল কৰি দিবা, সব খুচ। অ'কে বাই। ইয়েছ পাপা। হেল্ল' ৰশ্মি, তুমি ক'ত আছা? পাপা, মই পাৰ্লাৰ এখনত সোমাবলৈ লৈছো। তুমি গাড়ী নিছানে? অফ কোর্স মই গাড়ী লৈ আহিছো। আচ্ছা, তুমি ড্ৰাইভাৰ নিছানে নাই? পাপা, মই যে নিজে চলাব পৰা হৈছোতো। মই মানা কৰিছো নহয়, তুমি এতিয়া ভালকৈ গাড়ী চলাব পৰা হোৱা নাই, ভৱিষ্যতে কিন্তু তুমি গাড়ী ড্ৰাইভাৰ লৈ যাবা। মা, মোক জলদি ব্ৰেকফাষ্ট দিয়া, আজি ইমান ৰাতিপুৱাই ওলালা যে। মোৰ কাম এটা আছে। ঠিক আছে, বহা।
কানি ঝাক্কা সাইল সাইজৰ টি-শার্ট এটা দিয়া জলদি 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 এক্সকিউজ মি আপুনি এনেকৈ সোমাইছে কিয় আরে মালাতা লবছল কাৰণে আহিছো আরে আপুনি মাছ তুলি সোমাইছে কিয় স্কুটাৰত থলে যদি কোনবা বুন্দা মেকুৰী হাত লাগে এজনৰ সৰুত সৰে পেটত সৰে নাকটা কখুন্দা মাৰি ধৰে আরে কাস্টমারে অসুবিধা পাইতো চাও আজি মোৰ তামাম ফুটিৰ দিন আজি মোৰ ভাইটিৰ ৰিজাল্ট দিব আবেলিলে হয়তো মই সারা গুৱাহাটীত চিঞৰি চিঞৰি কম ঐ শুনহাত মোৰ ভাইটি ইঞ্জিনিয়াৰ হ'ল মোৰ কি হ'ল এল সাইজৰ ঝাক্কাছ টি চাৰ্ট এটা চেল হ'ল দিয়ক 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 মোৰ লেকচাৰ মাৰি থাকিবলৈ সময়ো নাই আৰু মাছৰ গোন্ধ নাকত লগা গ্ৰাহকক চাই থাকিবলৈ ইচ্ছাও নাই আজি মোৰ ভাইটি ৰিজাল্ট দিবতো ইঞ্জিনিয়াৰিংটো পাছ কৰিবই গতিকে চব বজাৰ বিন্দাছ কৰি লৈ আহিছো দিয়ক হৰি আগতে দি পঠিয়া অকে কিমান দাম 1000 20% ডিসকাউন্ট 800 হ'ব কি আপোনালোকৰ দোকানৰ ভাড়া বেছি কৰি দিব লাগে নেকি এইটো দামটো 500 কে বেছি হ'ব নালাগে আরে আমাৰ দোকানত ফিক্সড প্ৰাইচ আছে ইমান যদি দৰদাম কৰি কিনিবলৈ মন আছে তেনেহলে গৈ ফুটপাথত কিনিব লাগে এই মিষ্টাৰ মাইণ্ড ইয়ৰ ল্যাংগুৱেজ মুখত লেকাম লগাওক লেকাম লগাবলৈ মই ঘূৰা নহয়তো সেই কাৰণে মুখখন বেছি দৰিবলৈও নিদিব সুট বুটৰ পেকিংত থাকিলে দাম বাঢ়ি নাযায় নহয় কিমান দিব লাগিব ঠিক আছে 700 দিয়ক আহিল নহয় লাইনত যোৱা পেক কৰি দিয়া বৰ অভদ্ৰ ছোৱালী দেই ব্যৱহাৰ কি বস্তু একেবাৰে নাজানে হেৰি ভদ্ৰলোক চৰি আপোনাৰ নাকতেই ৰুমালখন ল'ব লগা হোৱাৰ বাবে আজি মোৰ ভাইটি ৰিজাল্ট দিবতো গতিকে অলপ বিন্দাছ হৈ আছো তাৰ কাৰণে টি চাৰ্ট এটা লৈছোঁ ৰিজাল্ট পোৱাৰ লগে লগে দিব লাগিব নহয় আৰু ইঞ্জিনিয়াৰ হোৱাৰ পাছততো আপোনাৰ দৰে চুট পেণ্ট পিন্ধিয়ে ঘূৰিব কিন্তু এটা কথা কি জানেনে সেই চুটযোৰৰ তলত আপোনাৰো সেই একেই চাল আৰু একেই তেজ আমাৰ গাত মাছৰ গোন্ধ থাকিব পাৰে ঘামৰ গোন্ধ থাকিব পাৰে কিন্তু মনত ৰাখিব সেই পৰিশ্ৰমৰ গোন্ধহে আপোনাৰ এই চুটযোৰ চিলাইছে এইটো মেডাম পেমেণ্টটো কাউণ্টাৰত কৰিব দিয়া এৰা কোন হে মই কিবা সমস্যা হৈছে বোলে নাই নাই মই ইয়াত হাৱা খাবলৈহে আহিছো অক্সিজেন বহুত যে ইয়াত নহয় যদি কিবা হেল্প কৰিব লাগে পেট্ৰল নোহোৱা হ'লো বোলে নাই এইখন পানীৰেহে চলে কি হ'ল ৱাটাৰ চাপ্লাই কৰিব নেকি এক মিনিট আপোনাৰ কামত আহিব এনেও চিনাকি মানুহক সহায় কৰিব পৰাটো মোৰ ধৰ্ম মইতো আপোনাক চিনি নাপাওঁ মই কিন্তু আপোনাক প্ৰায়ে দেখা পাই থাকোঁ অৱশ্যে এইটো অঞ্চলত আপোনাক চিনি নোপোৱা মানুহ খুব কম এনিৱে আপোনাক হেল্প কৰিব পাই ভাল লাগিল আকৌ লগ পাম বাই কচম হা সিটো চাচোন তাৰ
শুনিছো আজিকালি বোলে ইয়াত চৰাই চিকাৰী বহুত ওলাইছে। ঐ কাক কথা কৈছ ৰে? তোক কৈছো তহঁত আটাইকেইটাক কৈছো। কসম হাঁহি তো চাচোন তাৰ। অ শিকি ক বা তই কত আছ? দেউতা অফিচলৈ যাবলৈ দেৰি হৈছে। এ ৰহ মই গৈ আছো। ৰিজাল্ট ওলালে নাই? নাই নাই ওলোৱা ৰ। দাদাই নেট অন কৰি চাইয়ে আছে, পোৱাই নাই। আৰে আধুনিক কিয় টেনচন ল'ব লাগে, তাৰ ৰিজাল্ট ভালেই হ'ব। আচ্ছা শুনচোন, মোৰ আৰু এটা কাম আছে। অই শুন, মোৰ কলেজলৈ যাবলৈ দেৰি হৈছে, মোৰ পেন নাই, মোলৈ পেন এটা লৈ আহিবিচোন। তইনো নিজৰ পেনটো নিজে কিনি ল'ব নোৱাৰনে? তইনো কি কৰি থাকিবি, মই যামেই এতিয়া, সোনকালে আহ। আৰে আজি ককায়েৰ ৰিজাল্ট দিব, তই ৰিজাল্টটো নোলোৱাকে যাবিনে? দেউতাকো ৰ'ব দে, মই গৈ আছো। হ'ব দে হ'ব দে, ৰাখ। ঐ ৰিজাল্টটো ওলালে মোক মেছেজ এটা কৰি দিবি। যা, মোৰ টেনচনে হৈছে অ'। ৰিজাল্টটো দেখোন এতিয়ালৈকে ওলোৱাই নাই, ইফালে চাগে মহাৰাণীয়ে গোটেইখন চিঞৰি ফুৰিছে। তোৰ ৰিজাল্টৰ বাবে তাই বজাৰ কৰি আনিম বুলি কৈয়ে গৈছে, আৰু বা ক'ত কি কৰি আছেগৈ ঠিক নাই, কাক কাক বা কি শুনাইছে মই গম নাপাওঁ আৰু দেই। আচ্ছা ঠিক আছে শুন, মই যাওঁ, এতিয়া মোৰ দেৰি হৈছে। সপোনৰে ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাহবুকু তাজি সোণহেৰাই দোকানী পান এটা দিয়া। অ দিছো বাইদেউ। শুনিছো আজিকালি বোলে ইয়াত চৰাই চিকাৰী বহুত ওলাইছে। ঐ কাক কথা কৈছ ৰে? তোক কৈছো, তহঁত আটাইকেইটাক কৈছো। সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকু তাজি সোণহেৰাই আবেগৰে বান্ধো জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কত নাই যদি ৰয় আকাশৰে কোনতে আবেলি।